নমস্কাৰ বন্ধুসকল, সুনীল ডান এ টু জেড ইউটিউব চেনেললৈ আপোনাক স্বাগতম জানিছোঁ। তো বন্ধুসকল, আজি মই আপোনাক জনাবলৈ গৈ আছোঁ যিসকল কেণ্ডিডেট 2021 বৰ্ষৰ টেট পৰীক্ষাৰ্থী টেট পাছ কৰিছে, অৰ্থাৎ যোৱা 15 ডিচেম্বৰত ঘোষণা কৰা যিটো টেট পৰীক্ষাৰ ৰিজাল্ট, সেই ৰিজাল্টটো যিসকল কেণ্ডিডেটে পাছ কৰিছে আৰু তেওঁলোকে খুব সম্ভৱ চাগে এপ্লাই কৰিব পৰা নাই তেওঁলোকৰ যিটো টেট চাৰ্টিফিকেট বা মাৰ্কশ্বীটৰ কাৰণে, এই যিটো 9354 যিটো পদ আছে, সেই এছিষ্টেণ্ট টিচাৰৰ যিটো পদ আছে, সেই তাত এপ্লাই কৰিব পৰা নাই। আৰু সেই এপ্লাই কৰিব নোৱাৰা কাৰণ এটাই আছিলে যে তেওঁলোকৰ মাৰ্কশ্বীট আৰু চাৰ্টিফিকেট ইছ্যু কৰা হোৱা নাছিলে। তো এই ক্ষেত্ৰত নতুনকৈ শিক্ষা বিভাগে এটা নটিফিকেশ্যন জাৰি কৰিছে আৰু এই নটিফিকেশ্যনটোৰ বিষয়ে যে মই আপোনালোকক জনাবলৈ গৈ আছোঁ। আৰু এই নটিফিকেশ্যনটোত কি আছে কি নাই আজি মই আপোনালোকক এই ভিডিঅ'টোত জনাবলৈ গৈ আছোঁ। তো ভিডিঅ'টো হ'ব খুবেই ইনফৰ্মেটিভ, ভিডিঅ'টি শেষলৈকে চাব আৰু যদি ভিডিঅ'টি ভাল লাগে লাইক শ্বেয়াৰ কমেণ্ট কৰাৰ লগতে এতিয়া পৰ্যন্ত যদি মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰা নাই ছাবস্ক্ৰাইব কৰি মোক আগলৈ এনেধৰণৰ নতুন নতুন ভিডিঅ' বনোৱাৰ প্ৰেৰণা যোগাব বুলি আশা কৰিলোঁ। তবলক আজি মোৰ ভিডিঅ'টিলৈ আমি আগবাঢ়োঁ। তো বন্ধুসকল, যিসকল কেণ্ডিডেটে যোৱা 15 ডিচেম্বৰত ডিক্লেয়াৰ কৰা যিটো টেট এক্সামৰ ৰিজাল্ট আছিল, সেই ৰিজাল্টত যিসকলে পাছ কৰিছে তেওঁলোকৰ কাৰণে এটি ভাল খবৰ। আৰু সেই ভাল খবৰটোনো কি, সেইটো মই আজি আপোনালোকক জনাবলৈ গৈ আছোঁ। আৰু এই ভাল খবৰটো শিক্ষা বিভাগৰ পৰা ইতিমধ্যে নটিফিকেশ্যন এটা জাৰি কৰিছে আৰু সেই নটিফিকেশ্যনটোত স্পষ্টভাৱে তেওঁলোকে উল্লেখ কৰিছে যে দ্য এম্পাৱাৰ্ড কমিটি অফ এলিমেণ্টেৰী টেট গভ আছাম হেড কণ্ডাক্ট দ্য জেনেৰেল টেট এক্সামিনেশ্যন লোৱাৰ এণ্ড আপাৰ প্ৰাইমাৰী লেভেল অন 31 অক্টোবৰ 2021 এণ্ড দ্য ৰিজাল্ট হেজ বিন ডিক্লেয়াৰ্ড অন 15 ডিচেম্বৰ 2021। নাও ইফ দ্য সাকচেছ full candidates desire to apply online for the post of regular teachers under the Directorate of Elementary Education Assam against the advertisement norm EAA/SIU/125/2021/PT/139 dated 18/9/2021, they shall visit the official website of DEE Assam, that is deeassam.gov.in। এই ৱেবছাইটত আপোনালোকে ভিজিট কৰিব লাগিব আৰু এই ৱেবছাইটত ভিজিট কৰি আপোনালোকে এপ্লাই কৰিব পাৰিব যদিহে আপোনালোকে এপ্লাই কৰিব বিচাৰে। আৰু এপ্লাই কৰিবলৈ যাওঁতে আপোনালোকে কি কি ছিষ্টেম বা কি কি প্ৰচেছ আপোনালোকে ফ'ল' কৰিব লাগিব ইয়াত কৈ থৈছে তেওঁলোকে যে হয় এভাৰ টিল দে ৰিচিভ দেয়াৰ চাৰ্টিফিকেট এণ্ড মাৰ্কশ্বীট ইছ্যুড এগেইনষ্ট দেয়াৰ টেট কোৱালিফিকেশ্যন। তো তেওঁলোকৰ টেট চাৰ্টিফিকেট বা মাৰ্কশ্বীট ইছ্যু কৰা হোৱা নাই বা ইছ্যু হৈছে যদিও আহি পোৱা নাই বা তেওঁলোকে পোৱাহি নাই, তেওঁলোকে তেতিয়াহ'লে কি কৰিব লাগিব, তেওঁলোকে স্পষ্টভাৱে ইয়াত কৈছে যে দে উইল বি এলাউড টু এণ্টাৰ দ্য টেট ৰোল নম্বৰ ইন দ্য ফিল্ড কিপ ফৰ চাৰ্টিফিকেট নম্বৰ। তো আপোনালোকে অনলাইন এপ্লাই কৰাৰ সময়ত বা অনলাইন প্ৰচেছটো যেতিয়া চাৰ্টিফিকেট নম্বৰ টেট চাৰ্টিফিকেট নম্বৰ ফিল আপ কৰিবলৈ দিব আৰু সেই টেট চাৰ্টিফিকেট ফিল আপ কৰাৰ খালী ঠাইটোত আপোনালোকে ফিল আপ কৰিব লাগিব আপোনালোকৰ টেট ৰোল নম্বৰটো, অৰ্থাৎ আপোনালোকে চাৰ্টিফিকেট নম্বৰৰ এগেইনষ্টত আপোনালোকে টেট ৰোল নম্বৰটো ফিল আপ কৰিলেই হ'ব। আৰু ইয়াত কৈছে যে টু আপলোড দ্য স্ক'ৰ কাৰ্ড ইন প্লেচ অফ দ্য মাৰ্কশ্বীট ইন দ্য অনলাইন এপ্লিকেশ্যন মডুল। তো বন্ধুসকল, আপোনালোকে মাৰ্কশ্বীটৰ সলনি আপোনালোকৰ যিটো টেটৰ যিটো স্ক'ৰ কাৰ্ড, অৰ্থাৎ আপোনালোকে টেট ৰিজাল্ট দিয়াৰ সময়ত আপোনালোকৰ যিটো স্ক'ৰ কাৰ্ড আপোনালোকে ডাউনলোড কৰি লৈছিল বা আপোনালোকে স্ক'ৰ কাৰ্ড যিটো পাইছিল, সেই স্ক'ৰ কাৰ্ডটো আপোনালোকে আপলোড কৰিলেই হ'ব আপোনালোকৰ মাৰ্কশ্বীটৰ সলনি। তো বন্ধুসকল, আপোনালোকে ইনষ্টেড অফ মাৰ্কশ্বীট আপোনালোকৰ স্ক'ৰ কাৰ্ডটো আপলোড কৰিলেই হ'ব আৰু আপোনালোকৰ অনলাইন প্ৰক্ৰিয়া এনেদৰেই হৈ যাব। আৰু ইয়াত তেওঁলোকে স্পষ্টভাৱে কৈছে যে দ্য লাষ্ট ডেট ফৰ দ্য ছাবমিশ্যন অফ অনলাইন এপ্লিকেশ্যন ইজ দ্য মিড নাইট অফ 31 ডিচেম্বৰ 2021। আৰু ইয়াৰ লাষ্ট ডেট 31 ডিচেম্বৰলৈকে আছে আৰু এইটো স্পেশাল কমিশনার এলিমেন্টারি এডুকেশন ডিপার্টমেন্ট গভ অফ আসাম দিসপুর গুয়াহাটিয়ে পাবলিশ করেছে। আর ইয়াত স্পষ্টভাবে আপনার কই থাকে যে আপনাকে টেট সার্টিফিকেট বা মার্কশিট নহলে আপনাকে এপ্লাই করব পাৰিব, কেবল মাত্র আপনাকে টেট সার্টিফিকেট নম্বর এগেইনস্ট আপনার টেট রোল নম্বর আর আপনার মার্কশিটের সলনি আপনাকে আপলোড করব আপনার স্কোর কার্ড। তো বন্ধুসকল, আজিৰ ভিডিঅ'টি আছিল ইমানেই। আৰু ভিডিঅ'টি কেনে লাগিছে কমেণ্ট ছেকশ্যনত জনাবলৈ নাপাহৰিব। আৰু এটা পৰ্যন্ত যদি মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰা নাই ছাবস্ক্ৰাইব কৰি মোক আগলৈ এনেধৰণৰ নতুন নতুন ভিডিঅ' বনোৱাৰ প্ৰেৰণা যোগাব বুলি আশা ৰাখিলোঁ। ধন্যবাদ, জয় আহোম।